প্রিয় শিক্ষার্থীসকল, মই ডক্টৰ প্ৰণৱ শইকীয়া, শিক্ষা বিভাগৰ সহযোগী অধ্যাপক। আজি আপোনালোকলৈ এই ভিডিঅ' পাঠটিত আগবঢ়াইছোঁ আপোনালোকৰ দ্বিতীয় ষান্মাসিকৰ শৈক্ষিক মনোবিজ্ঞান এই বিষয়টিৰ প্ৰথমটি অধ্যায়। আহকচোন আমি আজি প্ৰথমটি অধ্যায় সম্পৰ্কে আলোচনা কৰোঁ। আজি আপোনালোকৰ প্ৰথমটো অধ্যায়ত আছে শিক্ষা মনোবিজ্ঞানৰ অৰ্থ। এতিয়া আমি এই যিটো ভিডিঅ' পাঠ আজি ল'বলৈ গৈ আছোঁ, ইয়াৰ জৰিয়তে আমি এই ভিডিঅ' পাঠটিৰ জৰিয়তে আমি জানিব পাৰিম যে মনোবিজ্ঞান মানেনো কি, আৰু লগতে আমি জানিব পাৰিম যে শিক্ষা মনোবিজ্ঞান মানে কি। আমি এই দুয়োটা সম্পৰ্কে আহক আলোচনা কৰোঁ। এতিয়া প্ৰথমে আমি যদি কওঁ শিক্ষা মনোবিজ্ঞান, তেনেহ'লে আমি দেখা পাম ইয়াত দুটা শব্দ জড়িত হৈ আছে, এটা হৈছে শিক্ষা, আনটো হৈছে মনোবিজ্ঞান। ইতিমধ্যে শিক্ষা সম্পৰ্কে আপোনালোকে প্ৰথম ষান্মাসিকত শিক্ষাৰ অৰ্থ সম্পৰ্কে যথেষ্টখিনি কথা বা জ্ঞান আহৰণ কৰিছে। শিক্ষা হৈছে এটা প্ৰক্ৰিয়া যিটো জন্মৰ পৰা মৃত্যুলৈকে চলি থাকে আৰু যিটোৰ জৰিয়তে মানুহৰ ব্যৱহাৰ বা আচাৰ আচৰণৰ সংশোধন হৈ সামাজিকভাৱে গ্ৰহণযোগ্য আচাৰ আচৰণ প্ৰদৰ্শন কৰাৰ যি প্ৰক্ৰিয়া সেইটোকে আমি শিক্ষা বুলি ক'ব পাৰোঁ। এতিয়া চাওঁ আমি চাইক'লজি মানে কি। এই চাইক'লজি যিটো ইংৰাজী শব্দ, এই শব্দটো দুটা গ্ৰীক শব্দৰ পৰা আহিছে। এটা অৰ্থ গ্ৰীক শব্দ হৈছে চাইকি, আনটো হৈছে লগজ। এতিয়া চাইকিৰ অৰ্থ হৈছে চৌল বা আত্মা আৰু লগজৰ অৰ্থ হৈছে বিজ্ঞান। এতিয়া এই যি চাইকি আৰু লগজ, এই দুয়োটা শব্দৰ যিটো শাব্দিক বা বুৎপত্তিগত যি অৰ্থ, ইয়াৰ পৰা আমি বুজি পাইছোঁ যে ইংৰাজী মনোবিজ্ঞান বা চাইক'লজি শব্দটোৰ অৰ্থ হৈছে, বুৎপত্তিগত অৰ্থ হৈছে চাইক'লজি, আত্মাৰ অধ্যয়ন কৰা বিজ্ঞান। আৰু এই ধৰণৰ চিন্তা চৰ্চা প্ৰাচীন গ্ৰীকসকলৰ মাজত আৰম্ভ হৈছিল। তেওঁলোকে মনোবিজ্ঞান মানে আত্মাৰ অধ্যয়ন বুলি তেওঁলোকে বিশ্বাস কৰিছিল। কিন্তু বিজ্ঞান হ'বলৈ হ'লে এটা বস্তু পৰ্যবেক্ষণ আৰু পৰীক্ষণ কৰিব পৰা সম্ভৱ হ'ব লাগিব। যিহেতু আত্মা এটা বিমূৰ্ত বিষয়, গতিকে আত্মাক মানুহে পৰ্যবেক্ষণ আৰু পৰীক্ষণ কৰি বিজ্ঞানৰ পৰ্যায়লৈ আনি তাক অধ্যয়ন কৰাটো সম্ভৱপৰ নহয়। সেয়েহে মানুহে, গ্ৰীকসকলে আকৌ ভাবিবলৈ ল'লে যে মনোবিজ্ঞান মানে হ'ল মনৰ অধ্যয়নৰ বিজ্ঞান। কাৰণ মন আমাৰ আত্মাতকৈ, মনটো আমি অলপ বেছি বুজি পোৱা ধৰণৰ বিষয়। কিন্তু মনৰ ক্ষেত্ৰতো যিহেতু মনৰ কোনো শাৰীৰিক অৱয়ব নাই, আকৃতি নাই, সেইকাৰণে আকৌ ঠিক আত্মাৰ নিচিনাই সমস্যা এই মনৰ ক্ষেত্ৰতো তেখেতসকলে প্ৰত্যক্ষ কৰিলে। কাৰণ মনকো আমি পৰ্যবেক্ষণ বা পৰীক্ষণ কৰিব নোৱাৰোঁ, বা মনৰ ওপৰত আমাৰ কোনো সুনিৰ্দিষ্ট কণ্ট্ৰল বা নিয়ন্ত্ৰণ নাথাকে। লাহে লাহে বিভিন্ন মনোবিজ্ঞসকলে চাইক'লজিৰ বিষয়বস্তু সম্পৰ্কে আলাপ আলোচনা কৰিবলৈ ধৰিলে, আৰু এই ক্ষেত্ৰত উইলিয়াম জেমছ আৰু জাৰ্মানীৰ উইলহেম অণ্ট, দুজন প্ৰখ্যাত মনোবিজ্ঞানী, তেওঁলোকে ক'বলৈ আৰম্ভ কৰিলে যে মনোবিজ্ঞান মানে হৈছে ছায়েন্স অফ কনচিয়াছনেছ, অৰ্থাৎ চেতনাৰ বিজ্ঞান। অৰ্থাৎ আমি চেতনভাৱে যি কৰ্ম কৰোঁ, যি চিন্তা কৰোঁ, যি প্ৰদৰ্শন কৰোঁ, সেয়া অধ্যয়নেই হৈছে মনোবিজ্ঞানৰ বিষয়। কিন্তু এই ক্ষেত্ৰতো লাহে লাহে মনোবিদসকলে উপলব্ধি কৰিলে যে এজন মানুহৰ সম্পূৰ্ণ আচাৰ আচৰণ কেৱল চেতন মনৰ দ্বাৰাই পৰিচালিত নহয়। এজন মানুহৰ আচাৰ আচৰণ বহু ক্ষেত্ৰত তেওঁৰ অসচেতন মন বা তেওঁৰ আমি যিটো কওঁ ছাবকনচিয়াছ, অৰ্ধ সচেতন মন, এইবোৰেও মানুহজনক পৰিচালিত কৰে। সেইকাৰণে পূৰ্ণ ৰূপত মনোবিজ্ঞানৰ অধ্যয়ন কেৱল চেতন ৰূপত বুলি আমি উপলব্ধি যদি কৰোঁ বা বিবেচনা কৰোঁ, তেনেহ'লে ই ঠেক গণ্ডিত ৰৈ যাব বা ই পূৰ্ণতা নাপাব। সেয়ে লাহে লাহে ব্ৰিটিছ মনোবিজ্ঞানী উইলিয়ামছ মেকডুগাল, তেখেতে প্ৰথম মনোবিজ্ঞানক আচৰণৰ অধ্যয়ন বা ছায়েন্স অফ বিহেভিয়াৰ হিচাপে ক'বলৈ আৰম্ভ কৰিলে। আৰু পৰৱৰ্তী সময়ত এজন প্ৰখ্যাত মনোবিজ্ঞানী জেবি ৱাটছন, তেখেতে যাক আমি আচৰণবাদৰ বা যাক আমি স্কুল অফ বিহেভিয়াৰিজম বুলি কওঁ, সেই আচৰণবাদৰ সৃষ্টিকৰ্তা বা আৰম্ভ কৰোঁতা বুলি যাক আমি গণ্য কৰোঁ, তেখেতে এই যিটো মেকডুগেলে আৰম্ভ কৰিছিল যে মনোবিজ্ঞান হ'ল আচৰণৰ অধ্যয়নৰ বিজ্ঞান, এই কথাটোক ফৰ্মেলাইজেশ্যন কৰে। আৰু পৰৱৰ্তী সময়ত আৰু আজিৰ তাৰিখত মনোবিজ্ঞান মানে আমি আচৰণ সম্পৰ্কে অধ্যয়ন কৰা বিজ্ঞান বুলি আমি বুজোঁ। সেইকাৰণে এই যিটো আচৰণ শব্দ কৈছে, এই আচৰণ শব্দটোত আমি যদি চাওঁ, তাত এই দুয়োটা ব্যৱহাৰেই যিটো আমি আমাৰ জীৱনত হৈ থাকে, এটা হ'ল সচেতন মনৰ
আচরণ আৰু আনটো হৈছে অসচেতন মনৰ আচৰণ আৰু এই দুইটা আচৰণৰ জৰিয়তে আমি কৰা কাম কাজ চিন্তা চৰ্চা আচাৰ ব্যৱহাৰ এইবোৰকে আমি কি বুলি কওঁ ব্যৱহাৰ বুলি কওঁ আৰু এই ব্যক্তিৰ সচেতন আৰু অসচেতন এই দুইটা দিশ আৰু ইয়াতে জন্তুকো সামৰি লৈছে জন্তুৰ ব্যৱহাৰো মনোবিজ্ঞানে সামৰি লৈছে আৰু ইয়াৰ জৰিয়তে আমি এটা বুজি পাওঁ যে মনোবিজ্ঞান মানে হ'ল মানুহ আৰু জন্তুৰ আচৰণৰ অধ্যয়ন কৰা এক বিজ্ঞানসন্মত শাখা এতিয়া আমি শিকিবলৈ চেষ্টা কৰোঁ আহক দ্য কনচেপ্ট অফ এডুকেশ্যনেল চাইক'লজি অৰ্থাৎ শৈক্ষিক মনোবিজ্ঞান মানেনো কি গতিকে প্ৰথমে আমি আমাৰ প্ৰথম সন্মাসিকতে আমি বুজি পাইছোঁ যে শিক্ষাৰ জৰিয়তে মানুহৰ আচৰণৰ সংশোধন কৰিব পাৰি আৰু এই মুহূৰ্তত আমি গম পালোঁ যে আচৰণ মানে হৈছে মানুহে সচেতন বা অসচেতনভাৱে যি কয় কৰে চিন্তা কৰে বা যি আচাৰ আচৰণ প্ৰদৰ্শন কৰে এই সকলোবোৰৰ সমষ্টিয়ে হৈছে আচৰণ এতিয়া শিক্ষা এটা প্ৰক্ৰিয়া য'ত এটা শিশু জন্মৰ পৰা মৃত্যুলৈকে এটা নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাধ্যমেদি তেওঁৰ যি অন্তৰ্নিহিত আচাৰ আচৰণ বা তেওঁৰ অন্তৰ্নিহিত যি শক্তি সেইবোৰৰ পৰিৱৰ্তন সাধন ঘটায় বা সেইবোৰৰ উৎকৰ্ষ সাধন ঘটায় তেওঁ পূৰ্ণতা প্ৰাপ্তি লাভ কৰাটোকে আমি শিক্ষা বুলি কওঁ এতিয়া এই ক্ষেত্ৰত আমি দুটা কথা এডুকেশ্যন আৰু চাইক'লজি এই দুটাতে আমি দেখিছোঁ যে মনোবিজ্ঞানে মানুহৰ আচৰণৰ অধ্যয়ন কৰে আৰু শিক্ষাই এই আচৰণৰ সংশোধনৰ কামটো কৰে গতিকে এটা আনটোৰ একেটা মুদ্ৰাৰ ইপিঠি সিপিঠিৰ নিচিনাই আমি দেখা পাইছোঁ কাৰণ শিক্ষাই আচৰণ সংশোধন কৰিবলৈ হ'লে কেনেধৰণৰনো আচৰণ এটা তিনিবছৰীয়া ল'ৰা ছোৱালীয়ে কৰে বা এটা পাঁচবছৰীয়া ল'ৰা ছোৱালীয়ে কৰে এটা দহ বছৰীয়া ল'ৰা ছোৱালীয়ে কৰে এটা তেৰ চৈধ্য বছৰীয়া ল'ৰা ছোৱালীয়ে কৰে এই কথাখিনিৰ যদি ইনফৰ্মেশ্যন শিক্ষাই নাপায় তেনেহ'লে যি এই সংশোধনৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াক তেওঁলোকে সুচলভাৱে কৰিব নোৱাৰে সেইকাৰণে মনোবিজ্ঞানে বস্তুনিষ্ঠভাৱে মানুহৰ বা জন্তুৰ আচাৰ আচৰণক বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি বিভিন্ন তথ্য সূত্ৰ নীতি নিয়ম এইবোৰ প্ৰস্তুত কৰে আৰু শিক্ষাই এই নীতি মনোবিজ্ঞানে ঠিক কৰা নীতি সূত্ৰ উদ্ভাৱন কৰা তথ্য পাতিৰ ভিত্তিত শৈক্ষিক পৰিকল্পনা কৰি প্ৰত্যেকটো ষ্টেজৰ বা প্ৰত্যেকটো বয়সৰ ল'ৰা ছোৱালীৰ কাৰণে কেনেধৰণৰ শিক্ষা প্ৰস্তুত কৰিব কেনেধৰণে তেওঁলোকৰ সঠিক আচাৰ আচৰণ তেওঁলোকৰ গঢ়িবৰ কাৰণে কি কি ব্যৱস্থা ল'ব এই গোটেই কথাখিনি তেওঁলোকে লৈ আগবাঢ়ে আৰু এই শিক্ষা মনোবিজ্ঞানৰ যি এটা বিশেষ বিজ্ঞান এই বিজ্ঞানটোক হাৰ্বাৰ্ট পেষ্টালজি বা ফ্ৰবেলৰ দৰে প্ৰখ্যাত মনোবিদৰ প্ৰচেষ্টাতেই গঢ় লৈ উঠিছে এতিয়া আমি যদি দুই এটা মনোবিজ্ঞানৰ শিক্ষা মনোবিজ্ঞানৰ ডেফিনেশ্যন চাবলৈ যাওঁ এই ক্ষেত্ৰত স্কিনাৰ এজন প্ৰখ্যাত মনোবিজ্ঞানী তেখেতে কৈছে যে মনোবিজ্ঞানে হৈছে বিহেভিয়াৰ অফ হিউমেন বিয়িংছ ইন এডুকেশ্যনেল চিটুৱেশ্যন অৰ্থাৎ শৈক্ষিক পৰিৱেশত এজন মানুহে কৰা আচৰণৰ যিটো বিজ্ঞানসন্মত অধ্যয়ন সেইটোকে মনোবিজ্ঞান বুলি কৈছে শিক্ষা মনোবিজ্ঞান বুলি কৈছে ইয়াৰ অৰ্থ হ'ল এডুকেশ্যনেল চিটুৱেশ্যন মানে হ'ল এটা শিশুৱে যেতিয়া শিক্ষাৰ মাধ্যমেৰে প্ৰাক প্ৰাথমিক শিক্ষাই হওক প্ৰাথমিক শিক্ষাই হওক মাধ্যমিক শিক্ষাই হওক এই শিক্ষাৰ এটা ছেটিঙত বা এটা পৰিৱেশত কি কৰে নিজৰ জীৱনত কি কৰে বিভিন্ন জ্ঞান অৰ্জন কৰি বিভিন্ন দক্ষতা অৰ্জন কৰি মনোভাৱ অৰ্জন কৰি সঠিকভাৱে সমাজত এজন উৎপাদনমুখী বা সমাজৰ এজন উপযোগী ব্যক্তি হিচাপে নিজকে পৰিণত কৰিব লাগে এই ক্ষেত্ৰত এই যে ক'লে ডিলছ উইথ বিহেভিয়াৰ অফ হিউমেন বিয়িংছ অৰ্থাৎ এনেকুৱা পৰিৱেশত শৈক্ষিক পৰিৱেশত এটা শিক্ষাৰ্থীয়ে কেনেধৰণে আচাৰ আচৰণ কৰিব বা এটা বয়সত তিনি চাৰি বছৰ বা পাঁচ বছৰ বয়সৰ এটা শিশুৰ মনোবিজ্ঞানে অধ্যয়ন কৰি ক'ব তাৰ দৈহিক বিকাশ কেনেকুৱা হ'ব তাৰ মানসিক বিকাশ কেনেকুৱা হয় তাৰ আৱেগিক বিকাশ কেনেকুৱা হয় তাৰ সামাজিক বিকাশ কেনেকুৱা হয় আৰু তাৰ ভিত্তিতেই শিক্ষাই কি কৰিব এটা চাৰি বা পাঁচ বছৰীয়া ল'ৰাৰ কাৰণে শিক্ষা বা এডুকেশ্যনেল ছেটিঙত তেওঁ কেনেধৰণে শিক্ষা প্ৰদান কৰিব বা তেওঁৰ আচৰণ সংশোধনৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা ল'ব পদ্ধতি ল'ব কৌশল ল'ব সেইখিনি নিৰ্ধাৰণ কৰে উদাহৰণস্বৰূপে এটা তিনি বা চাৰি বা পাঁচ বছৰীয়া শিশুৱে মনোবিজ্ঞানীসকলে পৰ্যবেক্ষণ বা অধ্যয়ন কৰি দেখিছে যে খেলি ভাল পায় তেওঁলোকে গীতি সাহিত্য মানে গীত বা সুৰ ভাল পায় সেইকাৰণে যেতিয়া তেওঁলোকৰ কাৰণে আমি অৰ্থাৎ তেওঁলোকৰ আচৰণ সংশোধন বা তেওঁলোকক আমি শিক্ষা প্ৰদান কৰিবলৈ এটা আমি ছেটিং তৈয়াৰ কৰোঁ তেতিয়াহ'লে তাত আমি কি কৰিছোঁ প্ৰি প্ৰাইমেৰী স্কুলত আমাৰ যিবোৰ পাঠদান কৰিবলৈ আমি কৰিছোঁ সেইবোৰ খেলাৰ মাধ্যমে কৰিছোঁ
আকো আমি হেতক শিকুৱাৰ ক্ষেত্ৰত আমি গীত বা খুৰৰ ব্যৱহাৰ কৰিছো ঠিক তেনে গৈ খুৰ লৰছলে ৰংছঙিয়া বস্তু ভাল পায় গতিকে আমি তেওঁলোকৰ পাঠ্যপুথি ৰংছঙিয়া বিভিন্ন বস্তুৰ ছবি দিছো আকৰ্ষণীয় কৰি তুলিছো যাতে লৰছলিৰ মনোযোগ বা তাৰ প্ৰতি আকৰ্ষণটো বৃদ্ধি পায় তেনে ষ্টিফেনছে কৈছে সাইকোলজি ইজ দ্য সিস্টেমেটিক ষ্টাডি অফ এডুকেশনেল গ্ৰোথ এণ্ড ডেভেলপমেণ্ট অফ এ চাইল্ড অৰ্থাৎ এইমাত্ৰ মই যিখিনি কথা ক'লো এটা শিশুৰ বৃদ্ধি আৰু বিকাশ এই গোটেই প্ৰক্ৰিয়াটোত সঠিকভাৱে যদি এডুকেশ্যন নাপায় তেনেহ'লে তাৰ বৃদ্ধি আৰু বিকাশ কেতিয়াও সুস্থিৰভাৱে নহয় গতিকে প্ৰত্যেক মুহূৰ্তৰ এটা প্ৰত্যেকটো ষ্টেজৰ বৃদ্ধি আৰু বিকাশ সম্পৰ্কে মনোবিজ্ঞানে দিয়া বস্তুনিষ্ঠ জ্ঞানৰ ভিত্তিত যদি শৈক্ষিক পৰিকল্পনা কৰা হয় বা শৈক্ষিক ব্যৱস্থা শিক্ষাৰ্থীৰ কাৰণে এৰেঞ্জ কৰা হয় তেনেহ'লে তেতিয়াহে আমি প্ৰকৃত শিশুৰ বিকাশ আমি দেখিবলৈ পাম ঠিক তেনেকৈ ক্ৰ এণ্ড ক্ৰয়ে কৈছে যে এডুকেশ্যনেল চাইক'লজি ডেছক্ৰাইবছ এণ্ড এক্সপ্লেইনছ দ্য লাৰ্ণিং এক্সপিৰিয়েঞ্চ অফ এন ইণ্ডিভিজুৱেল ফ্ৰম বাৰ্থ থ্ৰু অ'ল্ড এজ অৰ্থাৎ মৃত্যুৰ পৰা জন্মৰ পৰা মৃত্যুলৈকে এজন ব্যক্তিয়ে শিক্ষণীয় পৰিৱেশত কেনেধৰণে আচৰণ কৰিব বা কেনেধৰণে আমি সেই আচৰণক আমি কেনেকৈ সংশোধন কৰিম এই সম্পৰ্কীয় যিবোৰ ব্যৱস্থা বা কথা এইখিনি কথা ইয়াত কোৱা হৈছে এতিয়া শেষত আমি এই পাঠটোত আমি সামৰিব বিচাৰিছোঁ যে শিক্ষা মনোবিজ্ঞান মানে কি শিক্ষা মনোবিজ্ঞান হৈছে মেইনলি শৈক্ষিক সমস্যা শৈক্ষিক প্ৰক্ৰিয়া আৰু শৈক্ষিক উৎপাদনৰ লগত জড়িত এটা বিজ্ঞান অৰ্থাৎ ইয়াৰ অৰ্থ হৈছে যে শৈক্ষিক সমস্যা যে শিশুক কেনেকৈ তেওঁৰ আচৰণৰ সংশোধন কৰিম শিশুৰ কেনেকৈ মানসিক বিকাশ কৰিম শিশুৰ কেনেকৈ বুদ্ধিৰ বিকাশ কৰিম শিশুৰ কেনেকৈ সৃজনাত্মক প্ৰতিভা বিকাশ কৰিম শিশুৰ স্মৃতিশক্তি কেনেকৈ বৃদ্ধি কৰিম ইত্যাদি যিবোৰ শৈক্ষিক সমস্যা এই সমস্যাবোৰক আমি মনোবিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে চিনাক্ত কৰি তাক আমি শৈক্ষিক প্ৰক্ৰিয়াৰ মাধ্যমেৰে কেনেকৈ তাক আগবঢ়াই লৈ যাম আৰু শেষত কেনেকৈ শিক্ষাৰ স্ফীত লক্ষ্য আমি অৰ্জন কৰিম ঠিক তেনেকৈ শৈক্ষিক মনোবিজ্ঞান হৈছে এটা প্ৰচেষ্টা য'ত মনোবিজ্ঞানৰ যিবোৰ নীতি তত্ত্ব সূত্ৰ সেইবোৰক শৈক্ষিক ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত প্ৰয়োগ কৰি শিক্ষাদান কাৰ্যক কাৰ্যকৰী বা এফেক্টিভ কৰি তোলা বা আমি শেষত ক'ব পাৰোঁ এইটো হৈছে এটা ষ্টাডি অফ হিউমেন বিহেভিয়াৰ ইন ৰিলেশ্যন টু হিজ আৰ এডুকেশ্যনেল নীডছ এণ্ড এডুকেশ্যনেল এনভাইৰমেণ্ট গতিকে আমি আজি দুটা কথা শিকিলোঁ এই পাঠত প্ৰথম কথা হ'ল মনোবিজ্ঞান মানে কি আমি গম পালোঁ যে মনোবিজ্ঞান হৈছে মানুহৰ আচৰণ অধ্যয়ন কৰা এক বিজ্ঞান তাৰপিছত আমি শিকিলোঁ শৈক্ষিক মনোবিজ্ঞান মানে কি আমি বুজিলোঁ যে শৈক্ষিক মনোবিজ্ঞান হৈছে মনোবিজ্ঞানৰ নীতি সূত্ৰ তত্ত্ব বা মনোবিজ্ঞানৰ উদ্ভাৱিত বিভিন্ন তথ্যসমূহ শৈক্ষিক ক্ষেত্ৰত শৈক্ষিক প্ৰয়োজন পূৰণৰ কাৰণে আৰু শৈক্ষিক পৰিৱেশ গঢ়ি শিশুৰ সঠিক আচৰণ সংশোধনৰ কাৰণে ব্যৱহাৰ কৰা এক শৈক্ষিক মনোবিজ্ঞানৰ এক প্ৰায়োগিক দিশ গতিকে আজি আমি ভিডিঅ' পাঠটো ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোক ইয়াৰ পৰা উপকৃত হ'ব ধন্যবাদ